ঊনৈছ নৱেম্বৰত ডিফু চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ শুভ উদ্বোধন। আৰম্ভ হৈছে শিক্ষক চিকিৎসকৰ নিযুক্তি। তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদত স্থানীয় প্ৰাৰ্থীক অগ্ৰাধিকাৰ। নামভৰ্তিৰ ক্ষেত্ৰতো অগ্ৰাধিকাৰ পাব স্থানীয় শিক্ষাৰ্থীয়ে। শুকুৰবাৰে নিৰ্মীয়মান ডিফু হিলছ মেডিকেল কলেজ আৰু গৱেষণা কেন্দ্ৰত উপস্থিত হলগৈ ৰাজ্যৰ বিত্ত আৰু স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। সত্তৰ সংখ্যক বন মহোৎসৱৰ সৈতে সংগতি ৰাখি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চিকিৎসা মহাবিদ্যালয় চৌহদত 2000 বৃক্ষ ৰোপণ কাৰ্যসূচীৰ শুভাৰম্ভ কৰে। নৱেম্বৰ মাহত পৰিদৰ্শনৰ বাবে আহিব মেডিকেল কাউন্সিলৰ দল। তাৰ পূৰ্বেই নিৰ্মাণ সম্পূৰ্ণ হ'ব 300খন বিচনাযুক্ত হাস্পতালৰ কাম। প্ৰস্তাৱিত ডিফু মেডিকেল কলেজ বা আসাম হিলছ মেডিকেল কলেজৰ প্ৰাংগণত 10,000 গছপুলি ৰোৱাৰ এটা সপোন লৈ আজি আমি ইয়াত কিছু গছপুলি ৰুলোঁ, বনৌষধিকে ধৰি বিভিন্ন ধৰণৰ। আমি চেষ্টা কৰিছোঁ অসমৰ গোটেই মেডিকেল কলেজবিলাকৰ চাৰিওফালে যাতে গছ গছনি থাকে, মানুহে যাতে অক্সিজেন পায়, শুদ্ধ অক্সিজেন পায়। অহা 30 নৱেম্বৰৰ পৰা আমি ডিফু মেডিকেল কলেজৰ হস্পিটেল ছেকশ্যনৰ কাম আনুষ্ঠানিকভাৱে আৰম্ভ কৰিব খুজিছোঁ আৰু সেইবাবে নিৰ্মাণৰো অলপ খতিয়ান লৈ যোৱাৰ আজি মই চেষ্টা কৰিম। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কয় যে চিকিৎসা মহাবিদ্যালয়ত নামভৰ্তিৰ ক্ষেত্ৰত 15খন আসন ভাৰত চৰকাৰৰ বাবে সংৰক্ষিত থকাৰ বিপৰীতে বাকী আসনসমূহত অসম তথা পাহাৰীয়া জিলাখনৰ শিক্ষাৰ্থীয়ে অগ্ৰাধিকাৰ পাব। ডিফুৰ থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেডৰ নিযুক্তিৰ প্ৰথমটো ৰিটেন টেষ্ট হ'ব, তাততো সকলোৱে যোগদান কৰিব। ৰিটেনৰ পিছত যেতিয়া অৰেল হ'ব, অৰেল হওঁতে আমি কাৰ্বি আংলঙৰ থলুৱা ভাষা, কাৰ্বি ভাষা জনা ছাত্ৰ ছাত্ৰীক বা যুৱক যুৱতীক আমি গুৰুত্ব দিম। নৱেম্বৰ মাহৰ পৰাই টাটা ট্ৰাষ্টৰ সহযোগত ৰাজ্য চৰকাৰে আৰম্ভ কৰিব ডিফু কৰ্কট চিকিৎসালয়ৰ নিৰ্মাণ কাৰ্য। ডিফুত আমি এখন কেঞ্চাৰ হস্পিটেল বনাম। প্ৰাৰম্ভিক কাম কাজ চলি আছে, লেণ্ড এলটমেণ্ট আমাৰ হৈছে। আমি টাৰ্গেট ৰাখিছোঁ যে নৱেম্বৰ মাহ মানৰ পৰা, অক্টোবৰ নৱেম্বৰ মাহৰ পৰা নিৰ্মাণৰ কাম আমি আৰম্ভ কৰিম। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মৎস্য উদ্যানৰ শুভ উদ্বোধন কৰাৰ লগতে ডিফু জিলা বিজেপি কাৰ্যালয়ৰ আধাৰশিলাও স্থাপন কৰে। অনুষ্ঠানত কাৰ্বি পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিয়াম ৰংহাং আৰু পাৰ্বত্য উন্নয়ন মন্ত্ৰী চুম ৰংহাঙেও অংশগ্ৰহণ কৰে। ডিফু মেডিকেল কলেজ এই বছৰৰ ভিতৰত এই ডিফু মেডিকেল কলেজৰ উদ্বোধন কৰা ইনগ্ৰেশ্যনৰ এটা সপোন, সেই সপোন পূৰণ কৰিবৰ কাৰণে ইয়াত মেডিকেল কলেজৰ যিমানখিনি যিবিলাকৰ বিল্ডিঙৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ বাহিৰে যিবিলাকৰ খালী মাটি আছে প্ৰায় আমি গোটেইখিনি গছ ৰোৱা এটা ফিলআপ কৰিম, গোটেইখিনি এৰিয়া আমি গছ ৰুম। ডিফুৰ পৰা ৰাজবীৰ সিং, DY 365।